আপোনাৰ টিকেটটো দিব লাগিছিলে নহয়, তহঁতি পইচা ল'ল উঠি দিয়ক বুলি ক'লে, পইচা নি পইচাটো লৈ ল'লে ট্ৰেইনত উঠক বুলি লিখিলে, মানে কাগজত লিখিলে লিখাটো, খালি টিকেটটো নিদিলে। যদি ট্ৰেইনত যদি ধৰে কি কৰিব, ট্ৰেইনত যদি আকৌ তেতিয়া যদি ধৰে কি ক'ব, কৈ দিব মানে এই তাত ল'লে বুলি। হেল্ল' গাইজ, তো মই গৈ আছোঁ বৰ্তমান ঘৰ, ট্ৰেইন ষ্টেচনলৈ গৈ আছোঁ মানে বৰ্তমান, তো বৰহাট গৈ আছোঁ মানে। তো এতিয়া বজিবলৈ হ'ল 4:30 বজিবলৈ, আৰু 4:30 হ'লে আৰু ৰিক্সা চিক্সা পাবলৈ টান, যিহেতুকে 4 বজালৈকে খোলা আছে। তো 4 বজাৰ পিছততো বন্ধ, সকলো দোকান চোকান বন্ধ কৰিছে। আৰু এতিয়া তো ষ্টেচনলৈ বুলি গৈ আছোঁ, আৰু এইটো লৈ আহিছোঁ আমপুলি, ৰুবলৈ এজোপা ভাল আমৰ পুলি মানে। তাতে খাইছিলোঁ আৰু গুটিটো মাটিত পুতি থৈছিলোঁ, তো ওলালে, তো লৈ লৈছোঁ এতিয়া। তো ব'লক এতিয়া, তো গাইজ গৈ আছোঁ আৰু ষ্টেচন পামগৈ এতিয়া, খোজকাঢ়ি খোজকাঢ়ি ঠেংকাৰি ঠেংকাৰি গৈ আছোঁ। তো দেখিলেনে ৰেল গেট পাৰ হৈ আহিলোঁ আৰু, তো দেখিলে গৈ আছোঁ আৰু। তো এটা বহুত ডাঙৰ ঘটনা হ'ল যোৱাকালি, মানে 29 জুলাই তাৰিখে ৰাতি 11:00 বজাত বোলে বৰ বেয়াকৈ জ্বলিলে, 2-3খনমান দোকান মানে জ্বলি খতম। তো কিবা শ্বৰ্ট চাৰ্কিট হ'ল বুলি কোৱা শুনিছোঁ মানে, তেনেকৈ জ্বলি গ'ল। তো চাওকচোন ভিডিঅ' মই দেখাইছোঁ, অন্য অলপ তুলি আনিছিলোঁ মানে, কেনেকুৱা হ'ল অৱস্থা মানে, ওচৰৰ পৰা যে ঘৰো খতম হৈ গ'ল এতিয়া। আৰু বন্ধুসকল, জানেনে, দেখিছে নাই, বিন্দাছ বিন্দাছ আৰু, মানে মানুহ চানুহ নাই যে, সেইকাৰণে আৰু একদম কেমেৰা উলিয়াই আৰু অলপ বকনিটো মেলিছোঁ। তো এনেই কেমেৰাৰ আগত কেমেৰাৰ আগত নহয় মানুহবিলাকৰ আগত লাজ লাগে আৰু, বহুত লাজ লাগে, কি ক'ব আৰু। যেনেকৈ হ'লেও মানে ভিডিঅ'বিলাকত 1K 2K ভিউজ, এনেকুৱা কিবা ভিউজ আহিলে আৰু অলপ ভাল লাগিলে হেঁতেন, কেমেৰা মানে য'তে ত'তে ভিৰৰ মাজতো কথা ক'বলৈ ভাল লাগিলহেঁতেন, কিন্তু কি ক'ব, ভিউজেই নাই। তো সেইটো কাৰণে আচলতে লাজ লাগে, যুঁজটো ইমান পোৱা নাই। তো আশা কৰিছোঁ লাহে লাহে চাব ভিডিঅ'বিলাক আপোনালোকে। তো বলক আৰু ষ্টেচনত গৈ আছোঁ লাহে লাহে। তো বন্ধুসকল, ষ্টেচনত পূৰা চেক, মানে বাইদেউজনী পূৰা চেক কৰিছে, মানে সুধিলেও হয় আৰু ক'ত ট্ৰেইনত দবাটো ক'ত লাগিব, সেইটো মানে সুধিলে কৈ দিয়ে, আৰু টিকেটটো চাই, টিকেটটো চোৱাৰ প্ৰয়োজনেই দিয়ক, বিনা টিকেটত ট্ৰেইনত উঠাটো ভাল নহয়। তো এয়াই আৰু, ষ্টেচনত মানুহ চানুহ অলপ হৈছে, নোহোৱা নহয়, বা মানুহ নথকা জেগাতে মানে ভিডিঅ'টো বনাই আছোঁ, কি ক'ব আৰু। এয়া চব পিছফালে মানুহে মানুহ, আৰু বাইদেউজনী, আৰু বাইদেউজনীৰ লগতে আৰু এজন ছাৰ আছে, পূৰা চেক কৰে। আৰু মই বোলে, মই কৈ পালোঁ দবাটো D8লৈকে দবাই নাই, D4লৈকে আছে। তো ক'ত লাগিব সুধিলোঁ, তো কৈছে আগফালে লাগিব।
তো বন্ধু অকল অকমান ওভারব্রিজত উঠিছো এখন নতুন হয় আগতে হিটু সাইডে আছিলে হিটু সাইডে ওভারব্রিজ কোন ভাঙি দিলে আর এখন নতুন কি বনালে তো এখন বহুত ধুনিয়া আহল বহল কে বনাইছে ইয়াত মানুহ হব পাৰিব ইমান আহল বহল আর এখন ওপেনিং করা দুবছরমান হয়ে গেল বহুতে সাগে আহি পোৱা নাই বুলি কব লাগিব কেলে দুবছর তো হলেই লকডাউন হওয়া তিনচুকীয়া বহুতে আহিছে কি নাই সেইটো হ'ল পুৰণি ষ্টেচন তিনচুকীয়া চক এইখন অভাৰব্ৰিজ বুলি কয় ইমান বহল আহল নহয় বহুত মজা লাগিছে মানে তো এইখন হৈছে তিনচুকীয়াত টাউন ডেইলি মাৰ্কেট আছে অলপ আগত তো চাওক ডেইলি বজাৰ তিনচুকীয়া ডেইলি বজাৰ ৰ'ব গ'ল সেইফালে চাওক এইফালে আগৰখিনি হ'ল ডেইলি বজাৰ এতিয়াতো বন্ধ হৈ গ'ল চাৰিটা বজি পাৰ হৈ গ'ল ন পাঁচটা বজি গৈ গ'ল তিনচুকীয়াত ডেইলি বজাৰ এইফালে আছে তো ট্ৰেইন আহিবলৈ হৈছেগৈ আৰু তো যাওঁ জেগাত নিজৰ জেগাত লাগি থকাতে ভাল হ'ব মিছ হৈ গ'লে দিগদাৰ হ'ব ট্ৰেইন টিকেট পোৱাটো বৰ টান কি ক'ব যিটো নতুন নিয়ম কৰিলে ন টিকেটৰ কাৰণে বহুত দিগদাৰ আজিকালি আগতেতো কাউণ্টাৰত গ'লেই হ'ল কাউণ্টাৰত গৈ কিনে আপোনাৰ টিকেট কাটিলে হৈ যায় য'তে যায় কৈ দিলে হৈ গ'ল বাট টিকেট পাই যায় মানে এতিয়া বহুত টিকেটৰ কাৰণে বহুত ঝেমেলা হৈছে আপুনি দুই তিনিদিনৰ আগতে টিকেট কৰিবলগীয়া হৈ যায় তো সেইটো কাৰণে মেইন প্ৰব্লেম কিছুমান জনা মানুহৰ কাৰণে একো অসুবিধা নাই নিজে কৰি ল'ব নহ'লেও মানে ক'ত টিকেট কাটিব পাৰি সেইটো জানে কিন্তু কিছুমান নজনা মানুহৰ কাৰণে বহুত প্ৰব্লেম হৈ গৈছে কাৰণ দেখোঁ ইয়াতে মানে ষ্টেচনত আহে টিকেট বিচাৰে টিকেট নাই তো যিটো নেকি 60-70 টকা খৰচ হয় সেইটো কাৰণে মানে বেছি ভৰিবলগীয়া হৈ যায় তো সেইটো এটা প্ৰব্লেম কেতিয়াবা কাউণ্টাৰত টিকেট দিয়া বা ব্যৱস্থাটো কৰে সেইটোহে ক'ব নোৱাৰিছোঁ আৰু এতিয়াই দেখি আছোঁ মোক মই আহিছোঁতো মোকো চেক কৰিছে ন ক'ত যাবা কি কৰ কি কথা মানে এইবিলাক চব সুধিছে টিকেট চাইছে তো তেনেকৈ ইয়াতে বহুত মানুহ তেনেকুৱা আহিছে টিকেট নকটা মানুহ তো সেই মানুহখিনিয়ে ক'ত টিকেট কাটে কি কথা নাজানেই ইমাৰ্জেঞ্চিত যাবলগীয়া হৈছে তো আহি গৈছে কি কৰিব তাহাঁতি ট্ৰেইনত যদি পাই যায় আৰু তাত ল'বই আৰু ষ্টেচনতো কি হিচাপত টিকেট কৰি দিয়ে সেইটো নাজানো কিবা হিচাপত টিকেট কৰিব পাৰে তো ইমান ভালকৈ গম নাপাওঁ তাৰ বিষয়ে মই তো এয়াই আৰু চৰকাৰে যেন টিকেটৰ ব্যৱস্থাটো অতি সহজ উপায়ত মানে সহজ হিচাপত সাধাৰণ মানুহক মানে অতি সহজে কাটিব পৰা ব্যৱস্থাটো যেন কৰি দিয়ে তো যিকেইটা জানা মানুহ সেইকেইটাৰ কাৰণে একো টেনশ্যন নাই তাহাঁতৰ কাৰণে সুবিধাহে তো অনলাইনত টিকেট কাটিলে বচ টেনশ্যন নাই তো সেইটোৱে আৰু কি ক'ম আৰু এতিয়া ট্ৰেইন আহিবলৈ হৈছে তো অলপ টহল দিওঁগৈ তাত Yeah.
বন্ধুসকল দেখিলে নাই, মই কৈ আছিলোঁ যিটো কথা কৈ আছিলোঁ সেইটো দেখিছে। মানুহৰ টিকেটটো কাটি দিছে বা কৰি দিছে, এতিয়া কেইটকা বা লৈছে দেখিলে। সেইটোৱে আৰু অসুবিধা, আমাৰ নিচিনা সাধাৰণ মানুহবিলাকৰ কাৰণে কিমান অসুবিধা আৰু এইটোৱে দেখিলে আপোনাৰ। আৰু এতিয়া ভাল লওঁ, টিকেট বুকিং কৰিলে মানে নিজৰ ছিটটো পাই যায়। ক'ত যাব আপোনাক? নামৰু মই বৰহাট গৈ আছোঁ। বৰহাট বৰপথাৰ যাওঁ তো বন্ধুসকল, হেৰি ষ্টেচনত যিকেইজনে টিকেট মানে কৰি দিয়ে এইটো কেইটকা কি লয় নাজানো ভালকৈ। আইতাজনী টিকেটৰ মানে পইচাটো দিলে, 50 টকা পইচা দিলে আৰু টিকেট নিদিলে বুলি কৈছে। তো মই সুধিছিলোঁ ট্ৰেইনত উঠিলে প্ৰব্লেম নহ'ব নেকি যদি আকৌ তেতিয়া পাই যায়, তাহাঁতি ক'লে হ'ব বুলি তেনেকৈ বুলি কৈছে। আৰু এনেকৈ যে কিমান মানুহৰ পৰা তাহাঁতি টিকেট কাটি কাটি পইচা লয় সেইটো মানে ক'ব নোৱাৰি আৰু। তো সেই আৰু এজন মানুহৰতো আগত তুলিছিলোঁ, দেখিলে সেইজনো মানুহৰ 50 টকীয়া দুখন দেখিছোঁ, তাৰপিছত 10 টকীয়া কেইটকা দিছে নাজানো। তো কিমান অধিক পইচা লৈছে, তো এনেকৈ লুটি আছে আৰু পইচাবিলাক সাধাৰণ মানুহৰ পৰা। আপোনাৰ টিকেটটোতো দিব লাগিছিলে নহয়, তাহাঁতি পইচা ল'লে উঠি দিয়ক বুলি ক'লে, পইচা নি পইচাটো লৈ ল'লে ট্ৰেইনত উঠক বুলি মানে কাগজত লিখিলে লিখাটো, খালি টিকেটটো নিদিলে। যদি ট্ৰেইনত যদি ধৰে কি কৰিব, ট্ৰেইনত যদি আকৌ তেতিয়া যদি ধৰে কি ক'ব, কৈ দিব মানে এই তাত ল'লে বুলি। এই কিবা হ'লে আপোনালোকে কৈ দিব, নাই মই অহা যোৱা কৰিয়ে নাই। আৰু এয়া চাওক, আইতাজনীক হ'ব হ'ব যা বুলি কৈছে, মানে তোক একো প্ৰব্লেম নাই হ'ব বুলি কৈছে এনেকৈ আৰু। আৰু এইকেইজন চাওক, ট্ৰেইন চলিলে আৰু যাবলৈ নাপালে চাগে, ৰখাই থৈছে তাহাঁতি। তো বন্ধুসকল, আহি পাই গ'লোহি বৰহাট ষ্টেচনত, আৰু আজি মোৰ ভিডিঅ'টি ইমানতে সমাপ্ত কৰোঁ। বেছি দীঘলীয়া কৰিতো লাভ নাই, কোনেনো চাব আৰু। তো বাই বাই, আকৌ লগ পাম বেলেগ এটা ভিডিঅ'ত। তো যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্রাইব কৰি দিব, লাইক শ্বেয়াৰ আৰু কমেণ্ট, বেল আইকনটো প্ৰেছ কৰি দিব। জয় আৰু।